আপোনালোকে সিগারেট খায় নেকি? সিগারেট কিমান ডেঞ্জাৰ বস্তু আপোনালোকে গম পায় নে? সিগারেট কিমান বেয়া বস্তু আপোনালোকৰ আগত আজি দেখুৱাম, তেতিয়াহ'লে ভিডিঅ' আৰম্ভ কৰোঁ বলক। তাক প্ৰমাণ কৰিবলৈ মই দুটা সিগারেট কিনি আনিছোঁ দোকানৰ পৰা, তাৰপিছত এটা বটল লৈ আনিছোঁ, তেলৰ বটল, মিঠাতেলৰ বটল, তাৰপৰা অলপমান কটা কাগজ আৰু এটা জুই চলা বলক, তেতিয়াহ'লে আৰম্ভ কৰোঁ ভিডিঅ'টো। এতিয়া আমি বটলটোৰ খাপত এটা ফুটা কৰিব লাগিব, ফুটা কৰাৰ পিছত আমি এই কাগজখিনি ইয়াত ভৰাই দিম। মই এতিয়া প্ৰথম কাগজখিনি ভৰাই লৈছোঁ, ভৰাই ল'ব। তাৰপিছত খাপখনত দিব লাগিব এটা ফুটা, ফুটাটো কৰি লওঁ। এতিয়া আমাৰ ফুটা কৰা হৈ গৈছে খাপৰটো। এতিয়া আমি খাপৰটোত চিগাৰেটকেইটা লগাই দিম, এটা লগাই দিম। এতিয়া এইটো জ্বলাৰ পিছত ইটো লগাম। ফুটাটো অকণমান ডাঙৰ হোৱাৰ কাৰণে ই পাৰ হৈ গৈছে, সেইকাৰণে অলপমান পিছত কাগজ মেৰিয়াই দিম। এটা চিগাৰেট লাগি গৈছে ধুনীয়াকৈ, ইয়াত এতিয়া আমি লগাই দিম কাগজ ভৰাই থোৱা বটলটোত, আমি এনেকৈ লগাই দিম। এতিয়া লগোৱা হৈ গৈছে, এতিয়া আমি ইয়াত জুই লগাই দিম। এতিয়া আমাৰ জুই লাগি গৈছে, এতিয়া আমাৰ এক নম্বৰৰ চিগাৰেট শেষ হৈ গৈছে, দুই নম্বৰ লগাম। এতিয়া বটলটোৰ পৰা চিগাৰেটকেইটা খুলি দিয়া হৈ গ'ল, কাগজকেইখন অলপমান বাহিৰৰ পৰা দেখিব পাৰিছেনে কেনেকুৱা হৈছে? এতিয়া খুলি দেখুৱাই আছে আপোনাক কাগজখনৰ অৱস্থা কেনেকুৱা হৈছে। এতিয়া আমি বটলটো খুলিবলৈ লৈছোঁ, উলিয়াবলৈ এইখন কাগজখনৰ অৱস্থাটো আপোনাৰ চাওক কেনেকুৱা হৈ গৈছে। এই নোলা কিয়, এইখনো ইমান নাই, কম বাৰু এইখনো, মানে মুখখন যোনখন নাছিলে সেইখনত সৰহকৈ মানে চিগাৰেটটোৱে ধোঁৱাটোৱে লাগিলে, সেইবোৰতো কম কম, বেছি বেছি নহয়। এতিয়া দেখিছে কাগজখনৰ অৱস্থাটো ওচৰৰ পৰা দেখুৱাইছে মই, এইখনতো বেছি হৈ গৈছে, এইখন মানে মুখত আছিলে যে সেইখনৰ অৱস্থাটো এইটো হৈ গৈছে। এতিয়া কাগজকেইখনৰ অৱস্থাটো কেনেকুৱা হ'ল আপোনালোকে দেখিলে? দুটা চিগাৰেটৰ ধোঁৱাই কাগজকেইখন কেনেকুৱা কৰি পেলালে দেখিলে? যদি আপোনালোকে খায় সোনকালে এৰক, নহ'লেও আপোনাৰো এনেকুৱা হ'ব পাৰে কাগজৰ নিচিনা। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, লগতে ছাবস্ক্ৰাইব কৰি দিব, যদি বেয়া লাগিলে ডিছলাইক কৰিব। তেতিয়াহ'লে আজিলৈ, তেতিয়াহ'লে বাই বাই।